সৰুৰে পৰা আমি শুনি আহিছোঁ ৰাতি গছৰ তলত যাব নালাগে, ভূত আছে ভূত আছে ভূত আছে। এতিয়া কথা হ'ল কি ৰাতি গছৰ তলত সঁচা কাৰণে ভূত থাকে নেকি? আৰু ইয়াৰ লগত জড়িত ছায়েন্সটোনো কি? আৰু তাৰ লগতে গছে বাৰু কেনেদৰে খাদ্য প্ৰস্তুত কৰে আৰু সালোক সংশ্লেষণ প্ৰক্ৰিয়াটোনো কি? আজি আমি গোটেইখিনি তথ্য আলোচনা কৰিম। গতিকে গোটেইখিনি কথা ভালদৰে জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব। এতিয়া আপোনালোকে ইয়াতে দেখিছে এইডাল হৈছে আমাৰ গছ। এতিয়া এই গছপাতত কি আমি কি বস্তু আপোনালোকে সকলোৱে জানে? এইকেইটা হৈছে পাত, এইকেইটা হৈছে ইয়াৰে পাত, ঠিক আছে? এইখিনি হৈছে মাটি, আৰু ইয়াৰ তলত কি আছে? আচলতে গছৰ শিপা আছে। মই শিপাখিনি আঁকি দিছোঁ অলপমান। ইয়াৰ তলত কি আছে? শিপা আছে, ঠিক আছে? গছৰ তলত শিপা থাকে। এতিয়া গছে বাৰু কেনেদৰে খাদ্য প্ৰস্তুত কৰে মই এই গোটেইখিনি কথা আমি জানিব চেষ্টা কৰিম। আচলতে গছৰ পাতত এটা বস্তু থাকে যাৰ নাম হৈছে গছৰ পাতবিলাকত ইয়াতে, ঠিক আছে? যাক কি বুলি কওঁ আমি? হৰিত কণা। ইংৰাজীত কি বুলি কয়? ক্ল'ৰ'প্লাষ্ট। ঠিক আছে? আৰু এই হৰিত কণা বা ক্ল'ৰ'প্লাষ্টত কি থাকে? পত্ৰ হৰিত নামৰ এটা বস্তু থাকে। পত্ৰ হৰিত যাক আমি কি বুলি কওঁ? ক্ল'ৰ'ফিল বুলি কওঁ, ঠিক আছে? আৰু এই ক্ল'ৰ'প্লাষ্টত থাকে পত্ৰ হৰিত বা কি বুলি কয় ইয়াতে? ক্ল'ৰ'ফিল বুলি কয়, ঠিক আছে? আৰু এই ক্ল'ৰ'ফিল পাতত থকাৰ কাৰণে কি হয়? ই নিজে নিজৰ খাদ্য প্ৰস্তুত কৰিব পাৰে। এতিয়া চাওক, এতিয়া গছৰ যোনবিলাক শিপা আছে, এই শিপাৰ পৰা গছে কি কৰি লয়? আচলতে পানী, মাটিৰ পৰা যি পানী আছে সেই পানীখিনি আচলতে কি লয়? গছে শুহি লয়। এতিয়া এই শিপাৰ দ্বাৰা কি শুহি লৈ পিনে এই পানীখিনি গছৰ এই কাণ্ডৰ মাজেৰে, ঠিক আছে? কাণ্ডৰ মাজেৰে ক'লৈকে যায়? গছৰ পাতলৈকে যায়, ঠিক আছে? গছৰ পাতৰ ভিতৰত কি পানী জমা হয়। তাৰপিছত ইয়াতে কি হয়? ইয়াতে সূৰ্যৰ পৰা সূৰ্যৰ পোহৰ আহে। মই ইয়াতে ড্ৰ কৰি দিছোঁ। চাপ'জ এইটো সূৰ্য, ঠিক আছে? এইটো হৈছে সূৰ্য, আৰু সূৰ্যৰ পৰা কি সূৰ্যৰ পোহৰ আহিছে। অলপমান মই ডাঙৰ কৰি দিছোঁ। সূৰ্যৰ পোহৰ আহিছে। এইবিলাক সূৰ্যৰ পোহৰ আহি ক'ত পৰে? পাতত পৰে। আমাৰ এই পাতত পৰাৰ পিছত পাতেও কি কৰে? আমাৰ বায়ুত যোনবিলাক কাৰ্বন ডাই অক্সাইড আছে সেই কাৰ্বন ডাই অক্সাইডবিলাক কি কৰে? পাতে শোষণ কৰি লয়। এতিয়া চাপ'জ বায়ুত কি থাকে? কাৰ্বন ডাই অক্সাইড গেছ। এতিয়া আপোনালোকে নিশ্চয় কাৰ্বন ডাই অক্সাইড গেছৰ কথা শুনিছে। CO2 বুলি লিখে ইয়াক। CO2 মানে কি হৈছে? কাৰ্বন ডাই অক্সাইড। এই কাৰ্বন ডাই অক্সাইড গেছখিনি কি কয়? পাতে বায়ুমণ্ডলৰ পৰা লৈ লয়। আৰু এই পাতে লোৱাৰ পিছতে ইয়াৰ ভিতৰত এটা প্ৰক্ৰিয়া ঘটে। প্ৰক্ৰিয়াটোক ইংৰাজীত কয় ফটোচিনথেচিছ। ফটোচিনথেচিছ, ঠিক আছে? বা অসমীয়াত কি বুলি কয়? সালোক সংশ্লেষণ প্ৰক্ৰিয়া। অসমীয়াত কয় সালোক সংশ্লেষণ প্ৰক্ৰিয়া, ঠিক আছে? এতিয়া সালোক সংশ্লেষণ প্ৰক্ৰিয়াত আচলতে কি হয় সেইটো আমি ভালদৰে জানো। এতিয়া এই সালোক সংশ্লেষণ প্ৰক্ৰিয়া আকৌ ফটোচিনথেচিছত একচুৱেলি কি? যে মাটিৰ পৰা যে শিপাই লৈ ল'লে পানীখিনি, সেই পানীখিনি লগত বিক্ৰিয়া কৰে আমাৰ পাতে লোৱা কাৰ্বন ডাই অক্সাইডে বিক্ৰিয়া কৰে। মানে ইয়াত কি হয়? কাৰ্বন ডাই অক্সাইড গেছে বিক্ৰিয়া কৰে। মানে ৱাটাৰৰ লগত কি হ'ল? কাৰ্বন ডাই অক্সাইডৰ বিক্ৰিয়া হ'ল। বিক্ৰিয়াটো লগ হৈ পিনে লাষ্টত কি হয়? ইয়াতে যোনখিনি সূৰ্যৰ পোহৰ আৰু পত্ৰ হৰিতত এই বস্তুখিনি সালোক সংশ্লেষণ প্ৰক্ৰিয়াটো হয়। আৰু যাৰ ফলত কি উৎপন্ন হয়? ইয়াতে গ্লুক'জ, মানে উদ্ভিদে যোনবিলাক খাদ্য প্ৰস্তুত কৰে সেইবিলাকক কি? গ্লুক'জ বুলি কয়। আৰু সেই গ্লুক'জ উৎপন্ন হয়। আৰু গ্লুক'জ আৰু গ্লুক'জক কি বুলি লিখে? আমাৰ যিদৰে পানীক H2 বুলি লিখে, কাৰ্বন ডাই অক্সাইড গেছক CO2 বুলি লিখে, ঠিক তেনেদৰে আমাৰ যোনটো গ্লুক'জ আছে গ্লুক'জক লিখে C6H12O6 বুলি লিখে।
O6 উৎপন্ন হয় তাৰপিছত আৰু কি উৎপন্ন হয় ইয়াৰ লগত পানী উৎপন্ন হয় ঠিক আছে আৰু কি উৎপন্ন হয় আমাৰ কাৰণে অত্যন্ত প্ৰয়োজনীয় গেছ কি গেছ অক্সিজেন গেছ O2 যাক আমি O2 বুলি লিখো O2 গেছ উৎপন্ন হয় এই প্ৰক্ৰিয়াত এটা এই প্ৰক্ৰিয়াটো আমাৰ কাৰণে কিয় ইম্পৰ্টেণ্ট এটা এই প্ৰক্ৰিয়াটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কাৰণ আমি ধৰক গছৰ পৰা কি খাদ্য ল'ব লাগে এই খাদ্যটো কি উৎপন্ন হৈছে ইয়াত উৎপন্ন হৈছে C6H12O6 তাৰপিছত কি আমাৰ এই যোনখিনি গছত পানী আছে এই পানীখিনি তেওঁলোকে নালাগে এটা প্ৰক্ৰিয়া আছে যাক আমি ট্ৰেন্সপাইৰেশ্যন বুলি কয় ইংলিছত বা অসমীয়াত কি বুলি কয় পত্ৰমোচনৰ দ্বাৰা নলগা পানীখিনি তেওঁলোকে বাহিৰ কৰি দিয়ে তাৰপিছত যোনবিলাকখিনি অক্সিজেন আছে আমাৰ কাৰণে অত্যন্ত প্ৰয়োজনীয় অক্সিজেন সেই অক্সিজেনখিনি আমি কি উশাহত লৈ পিনে আমাৰ দেহৰ ভিতৰত যায় ভিতৰত গৈ পিনে কি উৎপন্ন হয় খাদ্যটো ভাঙি পিনে কি উৎপন্ন কৰে শক্তি উৎপন্ন কৰে গতিকে এই গোটেইখিনি বস্তু আমাৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট আৰু এই যোনখিনি ফটোচিন্থেসিস প্ৰক্ৰিয়া আছে সালোকসংশ্লেষণ প্ৰক্ৰিয়া আছে সালোকসংশ্লেষণ প্ৰক্ৰিয়াটো আমাৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট হৈ পৰে গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে ভিডিঅ'টো চাইছে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এই প্ৰক্ৰিয়াটো বহুতেই ইম্পৰ্টেণ্ট আৰু ইয়াৰ লগত জড়িত বেলেগ কুৱেশ্যন আহে পৰীক্ষাত মানে এইখিনি আহিব কেতিয়াবা কি কয় প্ৰক্ৰিয়াটো লিখিব দিয়ে আৰু কেতিয়াবা কি কয় আপোনাৰ কি উৎপন্ন হয় গ্লুকোজৰ সংকেত লিখিব দিয়ে সেনেকুৱা ধৰণৰ কুৱেশ্যন আহে আৰু কেতিয়াবা কম্পিটিটিভ এক্সামতো এনেকুৱা প্ৰক্ৰিয়াটোৰ নাম সোধা দেখা যায় সাধাৰণতে ঠিক আছে কিন্তু এইটোৱে হৈছে আমাৰ যোনটো ফটোচিন্থেসিস প্ৰক্ৰিয়া আছিল এই গোটেইখিনি ফটোচিন্থেসিস প্ৰক্ৰিয়াটো এতিয়া এই ফটোচিন্থেসিস প্ৰক্ৰিয়াটোত আমি জানো যে গছে অক্সিজেন উৎপন্ন কৰে এতিয়া এই গছে উৎপন্ন কৰা অক্সিজেনৰ মেক্সিমাম উৎপন্ন কৰে যোনবিলাক জলজ উদ্ভিদ জলজ যোনবিলাক শেলাই আছে শেলাইবিলাকে প্ৰায় 60% মান অক্সিজেন উৎপন্ন কৰে পানীত থকা উদ্ভিদ শেলাই বা ধৰক পানীত যি উদ্ভিদ আছে পানীত থকা উদ্ভিদে হাইয়েষ্ট আমাৰ অক্সিজেন উৎপন্ন কৰে 50 to 60% বাকী যোনটো 40% আছে বাকী যোনখিনি 40% অক্সিজেন আছে বায়ুমণ্ডলত মানে আমাৰ বতাহত যোনখিনি অক্সিজেন আছে এইটোৰ কথা কৈছোঁ এতিয়া সেই অক্সিজেনখিনি কি উৎপন্ন কৰে আমাৰ যোনবিলাক ওখ গছ আছে সেই গছবিলাকে কি এই 40% অক্সিজেন উৎপন্ন কৰে মানে আমি পানীত থকা গছবিলাকেহে আমাক আচলতে বেছিকৈ অক্সিজেন দি আছে এজ কম্পেয়াৰ্ড টু আমাৰ চাৰিওফালে থকা ওখ গছখিনি সেইখিনি কথা আমি জানিব লাগিব আৰু ইয়াৰ লগতে মই ক্লিয়াৰ কৰি দিওঁ যে আমি সাধাৰণতে কি কয় যে গছে উশাহত কি গেছ গ্ৰহণ কৰে আমি সেইটো কোৱা দেখা যায় এতিয়া গছে উশাহত কি বুলি কয় যে কাৰ্বন ডাই অক্সাইড গেছ গ্ৰহণ কৰে ইয়াতে মই লিখি দিছোঁ যে উশাহত কাৰ্বন ডাই অক্সাইড গেছ গ্ৰহণ কৰে কিন্তু এইখিনিত আমি জানিব লাগিব যে গছে অনবৰতে কাৰ্বন ডাই অক্সাইড গেছ গ্ৰহণ নকৰে ফটোচিন্থেসিস বা যেতিয়া আমাৰ সালোকসংশ্লেষণ প্ৰক্ৰিয়া চলি থাকে তেতিয়াহে গছে আচলতে কাৰ্বন ডাই অক্সাইড গেছ গ্ৰহণ কৰে কিন্তু যেতিয়া ৰাতিৰ সময় হয় তেতিয়াতো তেওঁলোকে কি ফটোচিন্থেসিস প্ৰক্ৰিয়াটো নহয় কাৰণ সূৰ্যৰ পোহৰ লাগে ৰাতিটো সূৰ্যৰ পোহৰ পোৱা নাযায় গতিকে সেইখিনি টাইমত কি হয় গছে ফটোচিন্থেসিস বা সালোকসংশ্লেষণ প্ৰক্ৰিয়া নকৰে আৰু তেওঁলোকে কাৰ্বন ডাই অক্সাইড গেছ গ্ৰহণ নকৰে তেওঁলোকে কি গেছ গ্ৰহণ কৰে অক্সিজেন গেছ গ্ৰহণ কৰে সেইখিনি টাইমত আৰু উলিয়াই কি গেছ দিয়ে কাৰ্বন ডাই অক্সাইড গেছ উলিয়াই দিয়ে ঠিক আছে সেইকাৰণে আমাৰ কেতিয়াবা এটা ৰাতি কেতিয়াবা যদি আমি ডাঙৰ গছৰ তলত যাওঁ তেতিয়াহ'লে কি হয় একচুৱেলি গছৰ গলত সফা মাৰি ধৰাৰ নিচিনা দেখা যায় সেইকাৰণে বহুতে কি কয় ভূত ওলাইছে ঠিক আছে এইটো আচলতে ভূত ওলোৱাৰ কাৰণে নহয় আচলতে ৰাতি আচলতে কি হয় ছাপ'জ এইডাল ডাঙৰ গছ ঠিক আছে মই জাষ্ট এটা এক্সাম্পল লৈ লৈছোঁ যে কি ল'লোঁ যে এইডাল ডাঙৰ গছ এই গছপাতত কি হৈছে আমাৰ ৰাতি কোনোবাই তলত গৈছে ছাপ'জ মৃদুলে তলত গৈছে মৃদুলে কি কৰিছে ৰাতি এই গছৰ তলত গৈছে ঠিক আছে এটা সৰু গছ কিন্তু মই ডাঙৰ গছ বুলি লৈছোঁ ই গ'ল তলত এতিয়া যোৱাৰ পিছত কি হ'ব ৰাতি আচলতে এই ৰাতি কি গেছ এৰি দিব কাৰ্বন ডাই অক্সাইড গেছখিনি এৰি দিব ঠিক আছে তাৰপিছত কি হ'ব অক্সিজেনখিনি লৈ থাকিব এই অক্সিজেনখিনি লৈ থকা টাইমত কি হ'ব মৃদুলৰ গলত এইখিনি ঠাইত কি হ'ব গাছৰ তলত যোনখিনি অক্সিজেন আছে প্ৰায় অক্সিজেনখিনি নোহোৱা হৈ যায় যাৰ ফলত আমাক যোনখিনি অক্সিজেন লগা হয় এইখিনি টাইমত সেই অক্সিজেনখিনি আচলতে কি হয় পৰ্যাপ্ত পৰিমাণে নাপাওঁ যাৰ ফলত উশাহ ভালদৰে ল'ব নোৱাৰোঁ আৰু গলত চেপা মাৰাৰ নিচিনা হয় সেইখিনি টাইম সেইকাৰণে বহুতে কি কয় যে ভূত আছে এনেকুৱা কয় কিন্তু একচুৱেলি মেইন ৰিজনটো হৈছে এইটো এতিয়া আপোনালোকে নিশ্চয় কথাখিনি গম পাইছে যে ফটোচিন্থেসিস প্ৰক্ৰিয়া কি আৰু গছে কেনেদৰে আমাৰ খাদ্য প্ৰস্তুত কৰে আৰু অক্সিজেন
প্ৰস্তুত কৰে। এতিয়া আজিৰ ভিডিঅ'টোৰ বাবে এইখিনিয়ে। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকৰ ছাবস্ক্ৰিপশ্যন আৰু যোনখিনি শ্বেয়াৰৰ যোগেদি আমি আমাৰ ভিডিঅ'খিনি বেলেগলৈ পঠাব পাৰিম আৰু তাৰ যোগেদি আমিও এটা মটিভেশ্যন পাম ভিডিঅ' বনাবলৈ। গতিকে ভিডিঅ'টো যদি আপোনালোকে ইউটিউবত চাই আছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব, চেনেল ছাবস্ক্ৰাইব কৰিব আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিৰ কাৰণে এইখিনি। ধন্যবাদ, থেংক ইউ, জয় হিন্দ।